আপুনি সিনেমাত বিয়া পাছত আহিছে সেইকাৰণে তোমালোকে ছবিটো মোৰ লিপছত গান চান একো নাই নমস্কাৰ সকলোকে আকৌ স্বাগতম জনাইছোঁ আপোনালোকৰ শ্ব' অযান্ত্ৰিক মৌৰেণ দ্বাৰা আৰু আজি নাই মোৰ লগত অ'এছএছ কাৰণ বিহু বতৰ যিহেতু আপোনালোকে গম পাইছে চব ঘৰমুৱা হৈছে আমাৰ যিমান ক্ৰু আছে তাৰ 90% নাই ক্ৰু বুলি ক'লেতো কোনোৱে নাই অকল মই অ'এছএছ আছোঁ যে কেমেৰা পাছত আজি অ'এছএছ আৰু আজি মই অকলে অ'এছএছ আজি তোমাৰ অবিহনে ৰাইজে বৰ কষ্ট পাব ধুনীয়াকৈ দেখিব অ'এছএছ ডাক মেছ কৰিলোঁ বিহু দিনাখন চিন্তা নকৰিব বাৰু যি কি নহওক আপোনালোকে থাম্বনেইলত ইতিমধ্যে দেখিলে কোন আহিছে আজি আমাৰ অতিথি আমাৰ সবৰে মৰমৰ শ্ৰদ্ধাৰ আমি তেওঁক ইন্ট্ৰডাকশ্যন দিয়াৰ কোনো দৰকাৰ নাই তেওঁৰ নামটো এটা ইন্ট্ৰডাকশ্যন আমি বহুত বেছি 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 এক্সাইটেড যে আপুনি আমালৈ আমাক সময় দিলে থেংক ইউ এণ্ড ৱেলকাম টু অযান্ত্ৰিক মলয় গোসাঁই বাইদেউ থেংক ইউ ছ' মাছ মোৰ আজি সঁচাকৈ সৌভাগ্য মই উদয় মৰমতে আমি চবেই ইউডি বুলি কওঁ ইউডি আৰু এছিছৰ এইটো অযান্ত্ৰিক প্ৰগ্ৰামলৈ আহিবলৈ সুযোগ পালোঁ মই সঁচাকৈ খুব গৌৰৱ অনুভৱ কৰিছোঁ খুব ভাল লাগিছে এইটো আপুনি ইউ আৰ বিং ভেৰি হাম্বল আপুনি ইমান ধুনীয়াকৈ কৈছে কিন্তু আপুনি মোৰ এতিয়া ভৰি হাতে অলপ ঠাণ্ডা চেঁচা হৈ আহিছে মই কি সুধিম কেনেকৈ সুধিম বাৰু যি কি নহওক কথাটো পাতিম এইটো একদম ইনফৰ্মেল শ্ব' আমি অকল কথাহে পাতিম আড্ডা মাৰিম আজি দেই আৰু এই গোটেই ভিডিঅ'টো আগবঢ়াইছে গুলাঠী শিৱসাগৰ ল'ৰাকেইজন মানে বহুত কষ্টৰে এটা ধুনীয়া বস্তু আমাৰ বাবে লৈ আহিছে সেয়া হৈছে উলাঠী আপোনালোকে লিংকত ডেছক্ৰিপশ্যনত চব পাবই আপোনালোকে লিংকত যাওক প্লিজ কিনক ছাপোৰ্ট কৰক মই সুধিম বুলি ভাবিছিলোঁৱেই চাহকাপ দেখি আছোঁ আগত ইফালে এটা টি বেগ আমি সাধাৰণতে টি বেগ সদায় ইউজ কৰি থওঁ কিন্তু এইটো সম্পূৰ্ণ এটা বেলেগ ধুনীয়া মানে এটা প্ৰক্ৰিয়া এটা ধুনীয়া প্ৰচেছ এটা ইমান ধুনীয়াকৈ মই তোমাক সুধিম বুলি ভাবিছিলোঁ যে এইটো আচলতে ক'ৰ চাহটো এনেকৈ শিৱসাগৰ হয় তেওঁলোক আৰু তেওঁলোকে মানে মানে তেওঁলোকৰ বিলিফ যে যেতিয়া টি বেগ ইউজ কৰোঁ তাতে বহুত মিলিয়নছ অফ মাইক্ৰ' প্লাষ্টিকছ ওলায় প্লাষ্টিকছৰ টুকুৰা ওলায় একদম সৰু সৰু চ' গতিকে তেওঁলোকে সেইটো এভইড কৰিছে আৰু এইটো তেওঁলোকে কোৱা কথা ক্লেইম কৰে আৰু সেইকাৰণে তেওঁলোকে কম্প্ৰেছ কৰি একদম ৰ লিভছখিনি ৰাখে য'তে আমি একদম পিয়'ৰ ফ্লেভাৰটো পাওঁ আজিকালি গ্ৰীণ টি খুব পপুলাৰ সকলোৱে বিচাৰি গতিকে এনেকৈ যদি আমি পাওঁ সেইটোতো খুব ভাল কথা আৰু এতিয়া মই ইউডি মই বিহুৰ বহাগ বিহুৰ আন্তৰিক মোৰ মৰম শুভেচ্ছা তোমালৈ অ'এছিছলৈ লগতে সকলোলৈকে জনাইছোঁ আৰু বিশেষকৈ যিসকল এই শ্ব'টো যিসকলে চাই যিসকল শ্ৰোতা দৰ্শক ভিউৱাৰ্ছ আছে সকলোলৈকে মই বহাগৰ আন্তৰিক মোৰ মৰম জনাইছোঁ শুভেচ্ছা জনাইছোঁ আপোনাক আমিতো এই লিংকটোতো পঠিয়ামে ভিডিঅ'টোৰ আপুনি খালি পঢ়িব লিংকত আপুনি যেতিয়া কমেণ্টছখিনি চাব কমেণ্টছত গম পাব আমাৰ ৰাইজে আপোনাক কিমান মৰম দিছে আৰু কোনোবাই কলিং বেল বজাইছে অ'এছিছ যোৱা চাই আহাগে আমি একো নাই ইটছ অ'কে ঘৰুৱা পৰিৱেশ অলপ দিছে ট্ৰেইন যাব আপোনালোকে জানে চ' আমাৰ পাছফালে এটা ট্ৰেইন লাইন এটা এই সদায় 9টা বজাত 8টা চাৰে 8টাত যাবই একোৱে থাকে আমাৰ মানে চিনাকি আমাৰ যিসকল দৰ্শক তেওঁলোকেও জানে যে যাবই ঘৰৰে ট্ৰেইন ঘৰৰে বুলি চ' এতিয়া জানে কলিং বেল বাজিলে কাট চাট নাই আৰু বাজিছে ঘৰৰ ভিতৰত যেতিয়া ষ্টুডিঅ' বনাইছোঁ কলিং বেলটো বাজিব কোনোবা আহিবই তুমি মোক সেইকাৰণে কৈ আছা খুব ইনফৰ্মেল আমাৰ শ্ব'টো ধুনীয়াকৈ মই আৰু এটা কথা কওঁ মই চালোঁ কেইবাটাও তোমালোকৰ প্ৰগ্ৰাম কেইবাটাও চালোঁ আৰু চাই পেলাই মই এটা খালি এটা কথা ইউটি মোক খুব অন্তৰৰ পৰা কৈছোঁ মই অহাৰ আগতে এই শ্ব'টোলৈ অহাৰ আগতে ভাবিছোঁ যে ইউডি আৰু অ'এছএছে যিখিনি হাঁহি ইমান ধুনীয়া ধুনীয়া হাঁহিকেইটা তোমালোকে দৰ্শকক দিছা এই হাঁহিৰ কাৰণেই মানে মোৰ কিবা শ্ব'টোৰ প্ৰতি এটা আকৰ্ষণ হৈ গৈছে খুব মৰম লাগিছে আৰু মই আজি ভাবিছোঁ যে ইয়াত বহি মই অকণমান ইউডিৰ লগত আজি ফূৰ্তি কৰি কাৰণ এতিয়া যিটো চিটুৱেশ্যন হৈছে ক'ভিডেই কোৱা বা এনেও আমাৰ লাইফ আজিকালি খুব কমপ্লেক্স হৈ গৈছে খুব জটিল তাৰ মাজত হাঁহিবলৈ মানুহে পাহৰি যোৱাৰ নিচিনা হৈছে গতিকে যদি অকণমান হাঁহো তোমালোকৰ লগত মোৰ মানে সেইটোতকৈ ডাঙৰ সুখ আৰু নিশ্চয় নাথাকিব খুব ভাল লাগিব এইষাৰ কথা কৈ আপুনি আমাৰ অযান্ত্ৰিকক ক'ৰবাত বেলেগলৈ লৈ শুনিলে তেখেতে স্বয়ং নিজে কৈছে যে আমাৰ চলো আহি হাঁহিবলৈ পাব চ' গতিকে হাঁহি হাঁহি আপোনালোকে ছাবস্ক্ৰাইব বাটনটো ভাঙি 1 লাখ জলদি কৰি দিয়ক প্লিজ বাৰু যি কি নহওক
ইমানখিনি কথা আপুনি ইমান ধুনীয়াকৈ ক'লে, এতিয়া মোৰ নিজৰে সঁচাকৈ ক'বলৈ ভাষা নাই বুলি যে কয় সেয়া হৈ পৰিছে, শব্দ মোৰ কাৰণে এতিয়া কমি আহিছে। মই কি কৈ আপোনাক ধন্যবাদ জনাব নাজানো, কিন্তু সঁচাকৈ আমি বহুত বহুত ধন্যবাদ। আৰু যিহেতু আমাৰ দৰ্শকে ওৱেছিছৰ হাঁহি মিছ কৰিছে, মই অলপ ওৱেছিছৰ ভংগীমাটো দি পেলাই হাঁহিটো মাৰি দিওঁ। ওৱেছিছ দৰা ধৰা নাছিলে জানো? হয় অঁ, ভালকৈ মনত আছে, দৰা ধৰা আধা দিয়ে দিছিলোঁ মানুহজনী, ভাগ্য ভাল। আগৰ জীৱনত আগৰ দিনতো সেয়াই আছিলে, দৰা কিবা এটা হ'লে কাক দিব সখী, তই এতিয়া সখী দৰা ওৱেছিছৰ দৰা ধৰাও হ'ব লাগিব, সেইটো পাৰে যদিও মই বেয়া নাপাওঁ। এইখিনিতে মনত পৰিলে আমি অতি সোনকালে এটা কিউ এন এ ৰাউণ্ড, ওৱেছিছ কি কিউ এন এ ৰাউণ্ড, নতুন নতুন চেনেল, আরে বাহ, এইখন ট্ৰেইনখন গৈছে বাৰু। এটা নতুন কিউ এন এ চেনেল আমি লঞ্চ কৰিম, ডেছক্ৰিপশ্যনত আপোনালোকৰ ডিটেইলছ দিব, ছাৰে লিখি দিব ধুনীয়াকৈ, অলপ কষ্ট দিছোঁ তাক যে কি হ'ব কেনেকুৱা হয়, আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব, ঠিক আছে। বাকীখিনি আমাক কৈছে যে নেক্সট এপিছডত ভালকৈ বুজাই দিব, কিন্তু তাৰ আগতো এই এপিছডটো আপোনালোকে এতিয়া চাব, তলত আমি গোটেইখিনি ডিটেইলছ দি দিম কিউ এন এ নতুন চেনেলটোত কি কি থাকিব, মই গম নাপাওঁ, ইটছ এ ছাৰপ্ৰাইজ, উন্নতি। বাৰু প্ৰথমতে আপোনাক সুধিছোঁ, আপুনি ইমানখিনি মানে এটা দীঘলীয়া যাত্ৰা কৰি আজি মনে কৈছোঁ আমি কোনো চিনাকি কৰি দিব নালাগে, নেশ্যনেল এৱাৰ্ডৰ পৰা লৈ পেলাই আপুনি আপোনাৰ প্ৰথম চিনেমাখনতে নেশ্যনেল এৱাৰ্ড পোৱা নাছিল তৃতীয়খন, মানে প্ৰথমখন অগ্নিস্নান আছিল, দ্বিতীয়খন মা আছিল, তৃতীয়খন ফিৰিঙতি কাৰণে পাইছিলে। চ' সেই মানে স্তৰলৈকে আপুনি যেতিয়া কৰি আহি পেলাই সেই সময়ছোৱাত আৰু এই সময়ছোৱাত, ইটছ এ ফাষ্ট ডিফাৰেঞ্চ অফ ফিল্ম মেকিঙে হওক বা আপোনাৰ ইণ্ডাষ্ট্ৰি গ্ৰ'থ বুলি নকওঁ, সৰু এতিয়া আমি এতিয়া উই আৰ ষ্টিল বিল্ডিং এ স্মল ইণ্ডাষ্ট্ৰি, বনি আছে ধুনীয়াকৈ বনিবই, বাট যি কি নহওক এতিয়া মোৰ প্ৰশ্নটো হৈছে আপোনাৰ, ইটছ নট এ প্ৰশ্ন, এনেই জানিব বিচাৰোঁ, সেই সময়ছোৱাত মানে ছিষ্টেমবোৰ এতিয়াতকৈ বেলেগ আছিলে নিশ্চয়, মই পোৱা নাই কাৰণে মই সুধিব বিচাৰিছোঁ, মানে কেনেকুৱা ধৰণৰ চেঞ্জেছ আছিলে সেইটো টাইমত? প্ৰথম কথা, মই মোৰ তুমি জাৰ্ণিৰ কথা কৈছা, জাৰ্ণিটো যথেষ্ট দীঘলীয়া, এতিয়ালৈকে যদি আহোঁ আৰু তেতিয়াহ'লে দীঘলীয়া হ'ব, কিন্তু তাৰ আগতে মই এটা ভাল খবৰ এটা কৈ লওঁ, যিটোৱে মোৰ আৰম্ভ কৰিবলৈ খুব ভাল লাগিব। থেংক ইউ, থেংক ইউ ছ' মাছ। কালি মানে মোৰ সুন্দৰ দিন এটা আছিলে, কালি 11 এপ্ৰিল আছিলে, আৰু মই কালি এগৰাকী লেজেণ্ডেৰী, চ' বিউটিফুল, চি ইজ খুব গ্ৰেচফুল, ইভা আছাও, তেখেতৰ সোৱৰণত এটা মেমৰিয়েল এৱাৰ্ড এটা দিছিলে, অনুপ্ৰেৰণাৰ যিটো অৰ্গেনাইজেশ্যন তেওঁলোকে দিছিলে, আৰু সেইটো মোৰ জীৱন ধন্য হৈছে যে ইভা আশাও বাইদেউৰ নামত তেখেতৰ যিটো মই সন্মান পালোঁ তেখেতৰ নামত, সেইটো মোৰ কাৰণে সঁচাকৈ খুব ডাঙৰ গৌৰৱ, আৰু সহস্ৰজনে অভিনন্দন জনাইছে, মোৰ এতিয়াও ভাবিও ভাল লাগি গৈছে, একদম গা শিয়ৰি গৈছে যে তেখেতৰ নামেৰে যিটো মই, বোধহয় ভগৱানে মোক সেইখিনি ক'ৰবাত সহায় কৰিছে। আৰু তুমি সুধিছিলা যে তেতিয়া আমি কৰিছিলোঁ আৰু আজি, এতিয়া কথা হ'ল ইন ফ্ৰণ্ট অফ কেমেৰা, কেমেৰা সন্মুখত যেতিয়া আমি অভিনয় কৰোঁ, তেতিয়াও যেনেকৈ কৰিছিলোঁ এতিয়াও কৰোঁ, এতিয়া এনে অভিনয় ক্ষেত্ৰত মই নকওঁ কিবা সাংঘাতিক বেলেগ, কিন্তু টেকন'লজি বহুত সলনি হৈছে, টেকন'লজি বহুত সলনি হৈছে, সেইটো তোমালোকেও ভালকৈ, তোমালোকে বেছিকৈ পাইছা, এতিয়া নতুন প্ৰজন্মৰ নতুন জেনেৰেশ্যনে সেইখিনি খুব সুন্দৰকৈ তেওঁলোকে আগুৱাই লৈ গৈছে। আগত শ্বুটবোৰ কেনেকৈ হৈছিলে, প্ৰচেছটো কি আছিলে? যেতিয়া কেমেৰাৰ, এতিয়াৰ কেমেৰা, এতিয়াতো বিৰাট হাইটেক কেমেৰা হৈ গ'লগৈ, তেতিয়া যিখিনি, তেতিয়াও সেইটো সময়ত সেয়াই হাইটেক আছিলে না, গতিকে আমি তেনেকৈ যিটো হয়তো কেতিয়াবা আমাক শব্দই অকণমান দিগদাৰি কৰে যেতিয়া কেমেৰাটো চলাই দিয়ে, যেতিয়া 35ত কৰোঁ, কেতিয়া 16ত, এনেকৈ যেতিয়া কেমেৰাটো চলাই দিয়ে তেতিয়া হয়তো শব্দ এটা হৈ থাকে, কিন্তু সেই শব্দটোৱে যেতিয়া গুগৈ শব্দ এটা হৈ থাকে, সেইটো কিন্তু আমাক মানে খুব সচেতন কৰি দিয়ে যে এতিয়া আমি শ্বট দিব লাগিব, আৰু
ক্যামেরা বলি যেটা কই দিয়ে যেটা ক্যামেরা চলে আমার তেতিয়াই কেতিয়াবা মুখর মাত ধরে যায় নোলায় কেতিয়াবা তেনেকুয়া হয়ে যায় কারণ লগে লগে আমি খুব এটা আমি গম নাপাও চাইয়ে থাকো মনিটরট চাব পো হেৰি চাই সবতে চাই পেলে আমি করবো পারো গতি এটা সেই শব্দবিলাকে আমাক বেশি আমনি নকরে কিন্তু তেতিয়া হয়তো সেখানে বেশি সিরিয়াস আমি খুব আর যেতিয়া সেই ফিল্মবিলাকত যেতিয়া করা হয় তাতো মানে প্রত্যেকটো যদি এটাও এনজি হয় যেতিয়া যদি পেলাই দিবলগিয়া হয় তাতো বহুত পয়সা যায় তেতিয়া পয়সা যোৱাৰ কাৰণে সেইবিলাক সেইবিলাকৰ প্ৰতিও আমি অকণ সচেতন হ'ব লাগে যাতে বেছি হেৰি ৱেষ্ট নহয় যাতে পৰিচালকক যাতে আমি সেইখিনিৰ পৰাও বচাব পাৰোঁ সেইটোও কৰিছিলোঁ গতিকে সেইখিনি কৰোঁতে আমি নিজে খুব সাৱধান হ'ব লগা হৈছিলে মোৰ এতিয়াও মনত আছে মই বিশেষকৈ যেতিয়া ভৱেন শইকীয়া ছাৰৰ লগত তেখেতৰ লগত যেতিয়া কাম কৰিছিলোঁ তেতিয়া ছাৰ খুব মিতব্যয়ী যিটো খুব ছাৰে খুব সাৱধানে কৰে ক'তো যাতে কোনো ধৰণৰ এনেই খৰচ নহওক এনেই অবাবত খৰচ নহওক গতিকে আমি সকলো খুব সাৱধান ক'তো যাতে ভুলচুল নোহোৱাকৈ আমি কৰি যাব পাৰোঁ আমি সদায় সেইটোলৈ খুব সাৱধান আছিলোঁ তাৰপিছত তেতিয়া তেতিয়াতো মই একো নাজানিছিলোঁ ক'তনো কি খৰচ হয় কি হয় এইবোৰ গম নাপাইছিলোঁ পিছত গম পাইছিলোঁ আৰু যেতিয়া জানুদাৰ লগত জানু বৰুৱাদেৱৰ লগত কৰিছিলোঁ অভিনয় তেতিয়া এদিন আজিও মনত আছে ফিৰিঙতিত এদিন এটা চিনৰ কাৰণে মই গাঁওবুঢ়াৰ লগত মোৰ এটা চিন এটা আছে আকৌ দীঘলীয়াই মই সেইদিনাখন লাহেকৈ ৰেডি হৈ আহিছোঁ আহি পেলাই সকলো ডাইলেক চাইলেক চব ভালকৈ মনত ৰাখি আহিছোঁ আৰু একদম তাৰপাছত কেমেৰা চলিল ইটোৰ পিছত সিটো টেক অ'কে অ'কে এক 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 হেৰি হ'লে এটা টেকতে অ'কে চব ওৱান টেক অ'কে চব ওৱান টেক অ'কে জানে মোক যে আও আজি বোলে নহয় যা আজি দেখোন একদম একো হেৰি নোহোৱাকৈ এঞ্জিন নোহোৱাকৈ একদম এটা এটা টেকতে চব অ'কে মোৰ তেতিয়া খুব ভাল লাগিছিলে মনটো ফিৰিঙতি এইটো ফিৰিঙতি আৰু আমি এইটো আৰু ভগৱান আৰু সকলোৰে মানে মাহঁতে হওক বা মই হওক তেওঁলোকৰতো মোৰ মোৰ মা নাই বাৰু কিন্তু আপোনাৰ কথা সদায় কৈছিলে যে বিৰাট ভাল আছিলে আৰু বহুত মানে ফ'ল' কৰিছিলে আপোনালোকক আৰু ইপিনে মৃদুলা আণ্টি আৰু আমাৰ ঘৰ ওচৰতে আছিলে মানে এতিয়াতো গেষ্ট হাউচ বনাই দিলে তেওঁলোকৰ গোলাঘাট হয় তপন নগৰ ভাইমন দা আছিলে আমাৰ বৰ্তা চাৰিটা ঘৰে দি একেলগৰে চব গোলাঘাটৰ একদম তপন নগৰ আমাৰ মই গৈছোঁ গোলাঘাটৰ হেৰিলে ইন্দ্ৰাণী হয় ইন্দ্ৰাণী গেষ্ট হাউচ এতিয়া এই ইন্দ্ৰাণী গেষ্ট হাউচ পৰা নামঘৰ অলপ আগত আহি ব্লু ভেলী স্কুল চাইডত তাৰ অপজিটত আছে ভাইমন দা ঘৰ কেইটামান ঘৰে দি আমাৰ ঘৰ চ' সৰুৰ পৰাই মানে যেতিয়া আমিতো গম পাইছোঁ দেউতাই কথাবোৰ কৈ থাকে শুনি থাকোঁ এনেকৈ তেনেকৈ ভাই ভনে চিনেমা বনাইছে অমুক কৰিছে তামুক কৰিছে খুব মন সৰুৰ পৰা চ' তেতিয়া মাহঁতে কয় যে হ'লে অলপ চাবি শিকিবি এনেকুৱা গ্ৰেচফুল মানুহ কেনেকৈ হয় কি হয় মানে সেই কথাখিনি মই এতিয়া মনত পৰে সকলোৰে আশীৰ্বাদ আচলতে তেনেকৈ কৰি পেলাই আগুৱাই গ'লোঁ আৰু কালি যেতিয়া ভাষা বাইদেউৰ তেখেতৰ মেমৰিত যিটো মই হেৰি সন্মান পালোঁ তেতিয়া তেখেতৰ মই যিখিনি অকণমান মই এটা কথা ইউটি তোমাৰ জৰিয়তেই ক'বলৈ বিচাৰিছোঁ সেইগৰাকী লেজেণ্ডেৰী যিগৰাকী মানে তেওঁলোকৰ জীৱনৰ যদি অকণমান পৰিক্ৰমাটো যদি চোৱা যায় হিষ্ট্ৰীটো যদি চোৱা যায় তেতিয়া আচৰিত হৈ যাবলগীয়া মই ভাবোঁ মানে এতিয়াৰ খিনিয়ে অকণমান এতিয়া আমাৰ নতুন জেনেৰেশ্যনৰ যিসকল জনাটো ভাল তেওঁলোকে কেনেধৰণে আগুৱাইছিলে আৰু ফিল্মফেয়াৰৰ পাতত তেওঁৰ ছবি ওলাইছিলে তেওঁৰ সেইটো বৰ ডাঙৰ কথা নাজানে আৰু তাত আৰু এটা বিৰাট ধুনীয়া কথা এটা মোক সেইদিনা ভাইটি এজনে কৈছিলে যে 1933 যেতিয়া জয়মতী শ্বুট কৰিছিলে মানে আপোনাৰ 50,000 টকা খৰচা কৰিছিলে চিনেমাখনৰ বাজেট 33 50,000 টকা আজিৰ দিনত 5 কোটি টকা ধৰি লওক চ' তেওঁ মোক এটা কথাই কৈছিলে মোৰ ওচৰত উত্তৰ নাছিলে যে তেতিয়া যদি 50,000 টকা খৰচা ঘৰ মানে নিজৰ পুঁজিৰ পইচা দি পেলাই যদি কোনোবাই বনাবলৈ সাহসটো ৰাখে এতিয়া কিয় নাৰাখে এনেকৈ সুধি দিলে তেতিয়া মই ক'ম কি যে মাৰ্কেট নাই তেতিয়াতো আৰু নাছিলে তেতিয়াতো হ'লেই নাছিলে তেওঁ প্ৰথম খুলি পেলাই নিজে চলাইছিলে ৰণক চিনেমা কৰিছিলে চ' যেনেকৈ তেওঁ তেতিয়াতো বেলেগ জেগাতো চিনেমা হল কি কনচেপ্ট বুজিয়ে পোৱা নাছিলে মানুহখিনিয়ে মই সেই প্ৰশ্নটো উত্তৰ দিবলৈ মানে মই কি দিম মানে আপুনি কোৱা সঁচা কথাটো এইটো চাব গ'লে তেওঁ 50,000 টকা খৰচা কৰিলে আজিৰ পৰা কিমান বছৰ আগত
ভাবিব নাই যেতিয়া চিনেমা কনচেপ্ট বা কালচাৰেই নাছিলে অসমত ইণ্ডিয়াতো বহুত নিউ বহুত কম কম জেগাত আছিলে তেওঁ বাহিৰত গৈ শিকি আহিলেগৈ বনালেহি আহি পেলাই এটা সাহসতে চিনেমা ইণ্ডাষ্ট্ৰি বনিব 50,000 টকা খৰচা কৰি দিলে ৰিটাৰ্ণ হৈছে নহৈছে বাৰু ঠিক আছে সেই সময়ৰ 50,000 টকা আজিৰ ডেটত ইউটিউবা এইটো 5 কোটি টকা এটা হ'ব মোৰ ওচৰত হ'ব তেতিয়াও হল নাছিলে মোৰ ওচৰত নাছিলে মিলাই পেলাই কথাখিনি ক'বলৈ বিচাৰোঁ সেইটো সময়ত তেখেতেও যিটো সাহসেৰে মই আইডু সন্দিকৈটো সেইখিনিতো সকলোৱে জানে বা দি দিলোঁ সেইখিনি কথা কিন্তু এই সকলো একোখন একোখন এনেকুৱা ঘৰৰ পৰা ওলাই আহিছিলে তেখেতো ঘৰৰ পৰা যে এনেকুৱা নহয় যে যা ছবি কৰগৈ চিনেমা কৰগৈ এনেকৈ তেওঁক আগবঢ়াই দিয়া নাছিলে তেওঁৰ ঘৰৰ পৰিয়ালৰ ককাই ভনী বাইক তেখেতসকলে অকণমান ছাপোৰ্ট কৰিছিলে কিন্তু তেখেতেও বহুতখিনি মই কেতিয়াবা ভাবোঁ দেই মই যেতিয়া কৰিছিলোঁ তেতিয়াও ঠিক মই মোৰ বিয়াৰ আগতে যেতিয়া ছবি কোনোবাই বিচাৰিছিলে কৰিবলৈ তেতিয়া মোৰ মা দেউতায়ো খুব মুকলি মনেৰে ক'ব পৰা নাছিলে যে যা ঠিক আছে চিনেমা কৰগৈ সময় তেনেকুৱা আছিলে এইটো পৰিস্থিতি আছিলে এতিয়া মই তেনেকৈ পৰা নাছিলোঁ আৰু মই কেতিয়াও কিন্তু সেইটো লৈ পেলাই খুব আক্ষেপো কৰা নাছিলোঁ ঠিক আছে হ'ব মই তেতিয়া নাটক কৰি থাকোঁ সেইটো সময়ত বিয়াৰ আগতে তাৰপিছত সেইকাৰণে মই বিয়া চিনেমাত বিয়াৰ পাছত আহিছে অঁ সেইকাৰণে তোমালোকে ছবিটো মোৰ লিপছত গান চান একো নাই এইবোৰতো আগতেহে হয় এইটো মই গম পোৱা নাছিলোঁ গছৰ পিছফালে গান গোৱা গাৰ্ডেনত গান গোৱা এইবোৰতো মোৰ নহ'লে এইবোৰতো নাপালোঁ অকণ অকণ ক'ৰবাত থাকে কেতিয়াবা নহ'ব এতিয়া দীপেন বৰুৱা ছাৰ আহিছিলে তেওঁ সোধা হৈছিলে যে এটা সময়ততো আপোনাৰ এতিয়াও অনুৰাগী আছে কিন্তু সেই সময়ছোৱাত মানে কি হয় আপোনাক চিঠি মানে পায় নাই কাৰণ ফোন বা SMS নাছিলে লেণ্ডলাইন নাছিলে খুব বেছি আৰু সেয়াও বহুত ৰেয়াৰ আছিলে লেণ্ডলাইন চ' কি কৰে আহে ল'ৰা ছোৱালীবোৰ চিঠি লৈ লৈ আহে দি থৈ যায় মই চ' এতিয়া লগ চক পাই নাই কেতিয়াবা লগ পাওঁ কিন্তু গিৰিকবোৰ লৈ আহে মোৰ বেয়া লাগে তেওঁ সেনেকৈ কৈছিলে চ' আপোনাৰ যিহেতু আপুনি তেওঁ ইণ্ডাষ্ট্ৰীত প্ৰথম আপুনি মানে এজ এন এক্টৰ ফিল্ম এক্টৰ বিয়া পাছত আহিলে বহুতো চাগে দুখ হৈ গ'ল ইঞ্চিডেণ্ট মানে তেতিয়া চিঠি পত্ৰ আছিলেতো এনেকুৱা নহয় যে বহুতেতো জনাও নাছিলে মই যে তেতিয়া বিবাহিত তেতিয়া সন্তানো আছে ইমানখিনিতো সকলোৱে সিমান খবৰ নাৰাখে কেতিয়াবা চিঠি পত্ৰ দুই এখন তেনেকুৱা আহিছেও ভাল ভাল এটা প্ৰস্তাৱ দি পেলাই চিঠি আহিছেও তেনেকুৱা তেতিয়া চিঠি পত্ৰৰ সেই সময়টোৰ আমেজটো বেলেগ আছিলে ন আৰু আহিছে তেনেকুৱা চিঠি বহুতে গমেই নাপায় মই যে বিবাহিত বা সেইটো সময়ত যেতিয়া কৰিছিলোঁ ধৰিবও পৰা নাছিলে চাগে তেতিয়াও বৰ শ্লিম আছিলোঁ একেবাৰে শ্লিম আৰু ক্ষীণমিন আছিলোঁ গতিকে সেইটো সময়ত হয়তো কোনো ভবা নাছিলে যা হওক মোৰ এই যাত্ৰাটো ইহঁতি এটা কথা ক'বলৈ মই আকৌ ঈশ্বৰক ধন্যবাদ জানিছোঁ মই যিখিনি কৰিলোঁ মই মোৰ কপালত এনেকুৱাকৈ মানে সেইখিনি মোক ভগৱানে সুযোগ দিলে যে মই এনেকুৱাসকল ব্যক্তিৰ লগত কাম কৰিবলৈ সুযোগ পালোঁ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ লগত জাহ্নু বৰুৱাদেৱৰ লগত তাৰপিছত এই দুয়োগৰাকীৰ লগত কৰাৰ পাছত মই বিশেষকৈ আমি এতিয়া অসমৰ মানে তেতিয়া সেইটো সময়ত খুব বেছি আছিল যে ভাইমন্দা মুনীন বৰুৱাদেৱ আৰু তেতিয়া এই দুয়োগৰাকীৰ লগতে কৰিলোঁ আৰু ভাইমন্দা বেছিকৈতো অকণমান কমাৰ্চিয়েল টাচটো বেছি থাকে গতিকে মইতো এই দুখন অলমষ্ট খুব ছিৰিয়াছ ছবি আছিলে তেতিয়া মই ভাবিছোঁ ভাইমন্দা এইটো কৰি আছে ইমান পপুলাৰ চিনেমা ভাইমন্দাই চিনেমাত কৰিবলৈ নাপাম নেকি বাৰু কেতিয়াও আৰু কাৰণ মোৰ গাকে নল'ব আৰু এনেকৈ ভাবিছোঁ কাৰণ মই অলপ ছিৰিয়াছ হেৰিত কৰোঁ কিন্তু ভাইমন্দাই ভিতৰি ভিতৰি পিছত মই এটা ইণ্টাৰভিউত দেখিছিলোঁ ভাইমন্দাই যে ভিতৰি ভিতৰি মোৰ প্ৰতিও তেখেতে যিখিনি আশা ৰাখিছিলে
সেইখিনি শুনি মোৰ খুব খুব ভাল লাগিছিলে ভাইমণ্ডাই এটা ইণ্টাৰভিউ দেখি পেলাই। তাৰপিছত ভাইমণ্ডাই বহু ছবি কৰাৰ পাছত যেতিয়া ৰং ছবিখন জানো ভাইমণ্ডাই মোক কৈছিলে যে ৰং ছবিখনত এটা ধুনীয়া চৰিত্ৰৰে তেখেতে মোৰ কাৰণে থৈ দিছিলে, সজাই এটা থৈছিলে, আৰু সেই চৰিত্ৰটো তেতিয়া মোৰ সেই আশাও পূৰণ হ'ল এই তিনিওগৰাকী। তাৰোপৰি মোৰ ইউডি আটাইতকৈ আৰু এটা খুব মনৰ সাংঘাতিক ধৰণৰ মোৰ ছেটিছফেকশ্যন, এই তেতিয়াৰ পৰা 85ৰ ছবি কৰিছোঁ, তাৰ আগতে নাটকো বৰ ভাল ভাল যিসকল পৰিচালক সত্যপ্ৰসাদ বৰুৱা, অৰূপ চক্ৰৱৰ্তী অলপ দিনৰ আগতে তেখেত আমাৰ মাজৰ পৰা আঁতৰি গ'ল, এইসকল নাৰায়ণ বেজবৰুৱা, দেৱকুমাৰ, বৰ মানে কিছু সেইসকলো লেজেণ্ডৰ, সেইসকলৰ লগত মই যেতিয়া কাম কৰিছিলোঁ মই বহুত শিকিছিলোঁ। আৰু তাৰপিছৰ পৰা এই জাৰ্ণি আহি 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 এতিয়া এতিয়া তোমালোকৰ সময় আৰু তোমালোকৰ সময়ৰ লগত মই যেতিয়া মই নিজকে খাপ খুৱাব পাৰিছোঁ সেইটো মোৰ ডাঙৰ আৰু ডাঙৰ ছেটিছফেকশ্যন। আপোনাৰ লাষ্ট ছবি যিখন মই চাইছিলোঁ সেই মানে শ্বৰ্ট ফিল্মখন বাদ দি মই এইমাত্ৰ পাতিছিলোঁ, আপুনি প্ৰয়াসক বৰ ধুনীয়া শ্বৰ্ট এটা দেখিছে, সঁচা এই শ্বৰ্ট সঁচাকৈ পৰিছে ন পৰিছে, কাণৰ শ্বৰ্ট পৰিলে ছাউণ্ড ইফেক্ট দিব দৰকাৰ কাণৰ শ্বৰ্ট এনেকুৱা পৰি যে কাৰণে বুচিং ছাউণ্ড হৈছে, গতিকে আমাৰ ডাবিঙৰ কথা নাই, গতিকে দিবটো লাগিবই, তাক বেচেৰাটো মোক কৈ থলোঁ। এতিয়া তোমাক সেই ছবিখনৰ কথা চোৱা, নামটোৱে মই পাহৰি গৈছোঁ, নিমিলা অংক, নিমিলা অংক চাব দেই, নিমিলা অংক চাওক, বৰ ধুনীয়া এখন শ্বৰ্ট ফিল্ম, মলায়ন্তী আছে, তলতে আমি লিংকটো দি দিম, বা লিংক নহ'লে আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে হ'ল নিমিলা অংক, বিৰাট ধুনীয়া, আৰু অযান্ত্ৰিকো পাহিছে বুলি কৈছে চ' তৰফৰ বুলি কৈছে। নিমিলা অংকত মই যেতিয়া মোক নিবিড় একদম চব য়াং ব্লাড আৰু চব নিবিড় মৃন্ময় যেতিয়া আহি পেলাই ক'লেহি, প্ৰথমতে ক'লে যে আণ্টি আৰু ইমান মৰম লগা, এই ল'ৰা ছোৱালীবোৰ সঁচাকৈ খুব মৰম লগা, মোৰ খুব ভাল লাগিছে তেওঁলোকৰ লগত কাম কৰি, মোৰ সেইটো এটা ডাঙৰ জীৱনৰ সুখ যে এই অকণ অকণবিলাকৰ লগতো কাম কৰিছোঁ। তাৰপিছতে বেচেৰা নিবিড়টো বৰ ঠাণ্ডা, সি মোক কৈছে কওঁ নকওঁকৈ মানে আমি আৰু এখন শ্বৰ্ট ফিল্ম এখন কৰিম বুলিও ভালকৈ নকয়, কৰিব মানে আপোনাক বোলো কথাটো কোৱা ভালকৈ, নহয় আপুনি মানে মোৰ মানে মই কৰাটো বিচাৰিছা নেকি নোৱাৰাকৈ, অঁ মানে তেনেকুৱা, বোলে ঠিক আছে ষ্টৰিটো কোৱা এতিয়া মোক। ষ্টৰিটো শুনি অকণমান দেৰি ৰৈ গ'লোঁ কিয় কোৱাচোন, লিভ ইনৰ ওপৰত মই বোলো মোকতো ৰ'বা পাই মোক অকণমান ভাবিবলৈ বোলে মলায়া গৈছে আমি লিভিন, তাৰপিছতে বোলে একদম মই জাউৰীয়া জাউৰীয়া পাম বোলো, এই কাম নাই আৰু বেলেগত কৰিবলৈ নাপালে আৰু। তাৰপিছত কিন্তু যেতিয়া মই শেষৰ হেৰিটো শুনিলোঁ দীপেন বৰুৱা তেখেতৰ যিটো ক্লজিং যিটো হেৰি, সেইখিনি কৰাৰ লগে লগে মোৰ মৰম লাগি গ'ল, মই চোন মই কৰিম, কিন্তু বৰ ধুনীয়া আছিল আৰু লাষ্ট যিখন ছবি মোৰ অকণমানৰ কাৰণে চাগে আপোনাৰ লগত কাম কৰাটো থাকি গ'ল সুযোগটো, আহিব এখন মানে সেই মই পিছতে গম পাইছোঁ মানে বিচাৰিছিলে কিন্তু মই নাছিলোঁ, তাৰপিছত আৰু সেইখন আৰু সেইখনো কেলেণ্ডাৰখনৰ ওপৰত কেলেণ্ডাৰ আৰু হিমজ্যোতি, সেয়া সেইটো ক'বলগীয়া যে আহি হিমজ্যোতি পালোহি, নিবিড় মৃন্ময়ৰ লগত এখন মই কৰি থোৱা আছে ক'ভিড ছ'ভিডৰ কাৰণে গোটেই বস্তুটো ৰৈ আছে, সেইখনো খুব ধুনীয়া কনচেপ্ট জীৱনৰ সন্ধানত বুলি, সেইখনো যদি ভগৱানে কৰে সেইখনো মানে বিচাৰোঁ আপোনাক চাবলৈ, কাৰণ গোটেই ছবিখনত যেতিয়া মই কেলেণ্ডাৰখনৰ কথা ক'ম, যিসকলে কেলেণ্ডাৰ চোৱা নাই মই নাজানো এতিয়া ক'ত আছে এভেইলেবল, কিন্তু প্ৰতিদিনতো প্ৰায় দিয়ে আছে আৰু আদাৰৱাইজ আই থিংক আপোনালোকে মুভি চেইঞ্জ বা যিখিনি নতুন প্লেটফৰ্ম আহিছে অ টি টি অসমৰ চাওকচোন, যদি পায় চাবই কেলেণ্ডাৰখন, দুটা ৰিজন কেলেণ্ডাৰখন চাবৰ কাৰণে,
এক হৈছে মলয় গোস্বামী আর সেকেন্ড হচ্ছে অরুণনাথ ডাঙরিয়া। মানে ফার্স্ট অরুণনাথ মানে মই কি কোৱা, মই হল হলাই কানে বুলি কয়, মই লাস্টত কান্দিছো সিনেমাখন আর মই অনুৰাধা চাইছিলো আর অকলে গৈছিলো। তাৰপিছত মোৰ কাষত উদয় শঙ্কৰ কাষত ন পিছফালে বহি চাই আছে, তাৰ চকু পাৰি ওলাই যায় কোনে কান্দিছে। আটাইতকৈ ভাল লগা মানে বাহিৰৰ যিসকল আছে প্ৰত্যেকে সেই সময়ত আৰু বোধহয় এতিয়াও কৰি আছে বুলি ভাবিছোঁ, প্ৰত্যেকে ঘৰলৈ লগে লগে ফোন কৰিছে, মাক দেউতাকলৈ ফোন কৰিছে, ইয়ালৈ যদি কোনোবা আহিছে একেলগতে ভাত সাজ খাইছে। সেইখিনি যেতিয়া গম পাইছিলোঁ কমেণ্টছবিলাক, তেওঁলোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট দিছিলে যে আমি কিন্তু এতিয়াৰ পৰা মোৰ মা দেউতালৈ প্ৰত্যেক দিনেই ফোন কৰিম, প্ৰত্যেক গ'লে ভাত সাজ আমি সদায় একেলগতে খাম। সেই কথাবিলাকে এখন ছবিৰ যে আমি কওঁ যে ছ'চাইটিত যিটো ইনফ্লুয়েঞ্চ হয় ছবিৰ পৰা যে এটা মেছেজ যায়, সেইটো সঁচাকৈ কিন্তু যায়। মানে আৰু সেই গুঞ্জনৰ সেই কেৰেক্টাৰটোৰ পৰা অলপ জ্বলন হৈছিলে মোৰ, কাৰণ আপোনাক আৰু অৰুণদাক একেলগে পাই পেলাই কাম কৰিছে, সেই সৌভাগ্য মানে অলপ জ্বলিছোঁ মই নোহোৱা নহয়। আৰু মোক ফোনো কৰিছিলে বোলে, মোৰ ফোন চুইচ অফ আছিলে। আচ্ছা, তেতিয়াহ'লে এইটো আমাৰো সুবিধা ৰৈ গ'ল। গুঞ্জন বহুত লাকি, কিন্তু বৰ ধুনীয়া কৰিছে, বিৰাট ধুনীয়া কৰিছে। মানে যিমানকণ সময় ওলাইছে মানে ইম্পেক্ট এটা দি থৈ গৈছে। মই মানে মই খুটি নাতি উলিয়াবতো এনেও নোৱাৰোঁ, কাৰণ কেৰেক্টাৰ অকল চাৰিজন গোটেই চিনেমাখন যদি চাই, আৰু তাৰ উপৰি মানে সেইখন চিনেমা চোৱা খুব এটা আগ্ৰহ এইটো কাৰণে আছিলে, মোক সিদ্ধাৰ্থে কৈছে, সিদ্ধাৰ্থ হাজৰিকা কৈছে, ইউনিদা মই গান গাইছোঁ চাবাচোন এখনত তৰালি বাৰ লগত। মোক তেতিয়া বৰ ধুনীয়া গাইছে, গান কি ধুনীয়া, দুইটা গান গাই তৰালিৰ মিউজিকো ভাবিব নোৱাৰা, বৰ সুন্দৰ মানে জীৱনে উমলে গানটো, মানে ইমান আৰু সৰু সৰু কথাবোৰ, মানে ইমান ধুনীয়া কেলেণ্ডাৰৰ গানকেইটা শুনক, ইউটিউবতে আছে, খুব বৰ ধুনীয়া ছবি। মোৰো সেয়ে মানে এতিয়াৰ জেনেৰেশ্যনৰ ল'ৰা ছোৱালীৰ সৈতে কাম কৰি তাতো এটা বেলেগ আমেজ পাইছোঁ, বেলেগ মজা পাইছোঁ। আৰু বিশেষকৈ তেওঁলোকৰ যিটো কাম কৰাৰ চিং চাউণ্ডত মই আগতে কৰা নাছিলোঁ, কেলেণ্ডাৰত কৰিলোঁ, গতিকে সেইটো আকৌ এটা বেলেগ অভিজ্ঞতা, এইটো এক্সপিৰিয়েঞ্চ। কাৰণ আমি স্পটতে গোটেই কথাখিনি শুদ্ধকৈ ক'ব লাগিব, তাতো আকৌ অকণমান ক'ৰবাত খেলি মেলি হ'লেও দিগদাৰী হ'ব, গতিকে সেই কথাবিলাকৰ প্ৰতিও খুব চাবলগীয়া হৈছিলে। আৰু এই ল'ৰা ছোৱালী মই আৰু এটা ভাল লাগিছিলে হেৰি কেলেণ্ডাৰ কৰি পেলাই, এই অকণমানি অকণমানি বুজিছানে, এইবোৰ বোধহয় কলেজ পাইছে কি নাই, ইমান ছিৰিয়াছ কিন্তু নিজৰ কামত, কেমেৰাটো লৈ পেলাই ব্যস্ত নিজে নিজে গালিও খাই থাকে। তাৰপাছত মাক দেউতাকে ঘৰৰ পৰা ফোন কৰে, ঠিকে আছেনে ল'ৰা, ঠিকে আছেনে, মানে নাই আপোনাৰ ল'ৰা ঠিকে আছে, আপোনাৰ হাততে দিলোঁ আৰু দেই, চাব দেই আমাৰ ল'ৰাটো, এইটো বৰ দুষ্ট নহয়। মই বোলো নহয়, আপোনাৰ ল'ৰা দুষ্ট নহয়, বৰ ধুনীয়াকৈ কাম কৰিছে। এই যে অকণ অকণবিলাকৰ লগত কাম কৰাৰ মাজ, মই জীৱনৰ সন্ধানত গ'লোঁ সেইখনৰ শ্বুটিঙৰ কাৰণেও, তাতে মাধুৰীমা চৌধুৰী আছে, মৃদুলা বৰুৱা, আমি তিনিওগৰাকী এম আছোঁ, এম কিউব হৈ গ'লগৈ, গতিকে সেইটো আকৌ এটা বেলেগ। আৰু তাত যেতিয়া আমি মাজতে অকণ শ্বিলঙতো দুটা এটা চিন কৰিব লগা হৈছে, তালৈকো গৈছিলোঁ। আয়ো দেহি, এই বাচ্চাবিলাকে কেনেকৈ কষ্ট কৰিছিলে জানানে, মোৰ এতিয়া ভাবিলোঁ সঁচাকৈ সিহঁতি হয় সমস্যাটো ক'ত আছে, পইচা পাতি সমস্যা আছে বাৰু, সেইটো ফিনেন্সিয়েল হেৰিটো সিহঁতৰ কনষ্ট্ৰেইনটো খুব বেছি, কিন্তু তাৰ মাজতো ক'ৰ পৰা গোটাই গোটাই সিহঁতি পইচা কিন্তু ঠিকেই ক'ৰবাৰ পৰা আনি আনি কেনেবাকৈ হ'লেও ধুনীয়াকৈ কামখিনি চলাই নিছে, আমাক ক'তো অসুবিধা পাবলৈ দিয়া নাই, তেওঁলোকে চলাই নিছে। গতিকে সেই যিটো মনৰ যিটো শক্তি, যিটো সাহস, বিশ্বাস, সেইটো তুমি যিটো প্ৰথমতে ক'লা যে বিশ্বাসৰ সাহসেৰে সৈতে কৰিবলগীয়া, সেই জ্যোতিপ্ৰসাদ আগৰৱালেও সেই সাহসেৰে সৈতে কৰিছিলে, এতিয়াও সেই সাহসটো কিন্তু আছে। কিন্তু এইখিনিতে মই এটা বস্তু ভাবিছোঁ, নাজানো মানে কথা আকৌ ওলাইছে, কথাই কথা উলিয়াই, মানে কি মই ভাবি আছোঁ, চিনেমা বা হেৰি মানে আমাৰ অসমীয়াখিনি অলপ সজাগ হ'ব হ'ল, যিসকল প্ৰকৃত অসমীয়া এবাৰ হ'লেও চাওক। মই কালি কৈছোঁ যে ভাল হওক বেয়া হওক, তুমি কৈছা মই শুনিছোঁ, ভালেই হওক বেয়াই হওক চাওক, খালি চাওক, কাৰণ বেয়াবোৰ এটা টাইমত নিজাতৈ গুচি যাব, গুচি যাব, ভালখিনি থাকি যাব, গুচি যাব। এতিয়া সেইটো লাহে লাহে আহিছে, আহিছে ট্ৰেণ্ডটো, এতিয়া তুমি কিবা এখন কৰিলে মানুহ নাযায় চাবলৈ, গতিকে স্বাভাৱিক
তোমার ট্রেন আকো আহি গলো আমি মানে ধনী আমার সব ঢে ট্রেন আছে আহি থাকে এখন কোন খল দদ রহ হে শতাব্দী গৈছে আহিছে আহিছে নটা আছে সব হিসাব আছে কল দমা শতাব্দী গৈছে মানে কিয় কলু আপোনার কেরালার পপুলেশন আর অসমর পপুলেশন অসমে মানুষ যদি মিলা অলমোস্ট সেম হয় বা অসম পপুলেশন বলে কম অসমে বলে নকো যখন অসমে বুঝি পায় বা জানে সেটা মিলায় সো সেই সময় কেরালার যদি মানে মালয়ালি ফিল্ম ইন্ডাস্ট্রি যদি ইমান গ্রোথ করব পারে মূর মতে আমার অসমীয় মানুষখিন মানে তেওঁলোকক ব্লেম করে লাভ নাই কারণ বহুত বেশি বেয়া চাইলে লাইফত ইমানখিনি চালে আর হব আর মন নাই মন নাই কিন্তু তার মাজত আকো ভাল ভাল গুছি যায় এটা কেরেন্দ্রাখনের কথাই কম সরু এক্সাম্পল দিছো ইমান ধুনিয়া সিনেমা ইমানে বেশি ধুনিয়া সিনেমা কিন্তু বহুত মানুষ নাচালে চাবও নাপালে সুবিধাও নাই বাৰু নাই পোৱা বহুতে চোৱা নাই কিন্তু আপোনাক সুবিধা পাওক নাপাওক কিন্তু মই হিমহতৰো সেই সাহস মানিলোঁ কাৰণ চলাম বুলিয়েই বাহিৰতো এতিয়া চাগে ভাৰতৰ প্ৰায় প্ৰত্যেকখন হেৰিতে তেওঁলোকে জেগাতে বেংগালোৰে হওক পুনে হওক দিল্লী হওক বম্বে হওক প্ৰত্যেকতে কিন্তু হল বুক কৰি কমাৰ্চিয়েলি স্ক্রিনিং করেছে আর আৰু হাউসফুল চাইছে তার মানুষখিনি গতি সেই একটা সাংঘাতিক আকো সাহস সেই সাহসে সেই তিনি ধরনের স্ট্র্যাটেজিবিল লব লাগে কারণ অসমিয়াখন তো আমি এনেই তুমি আর দিল্লিত হল এটাত রিলিজ করবগে নারা এটো সম্ভবই নয় গতি এটা দুটা শো হলেও কিন্তু সেই স্ট্র্যাটেজিট লই পেলে সেই বিজনেস স্ট্র্যাটেজিট তেওঁলোকে পুরাই আছে সেইটো লই পেলে ফোকাসড হয়ে পেলে তাত কাম করেছে গতি সেইটো এটা খুব ডাঙর কথা আর আপনার মই একদম সুদি ফুদিম কাহি পাহরি আছো সবকে প্রথম কথা মই পটককে পাহাড় আগত কইলো যে ফিরিংগতিখন যদি আপনাকে চাব বিচাৰি ইউটিউবত আছে প্লিজ চাও আর তার যেটু এই যে স্কুলের জুই লগা সিনটো আপনি যে হাকুটা ধরেছিলে সেটো লৈ পেলে আপনার একটা স্টোরি আছে না জানো স্টোরি মানে সেইবোৰ অভিজ্ঞতা ক'লে তাত যেনেকৈ ৰাতিপুৱাই গৈছিলে শ্বুটিং কৰোঁতে ইয়াতো ৰাতিপুৱাই যাব এইটো সাংঘাতিক অভিজ্ঞতা যিদিনাখন আমাৰ সেই শ্বুটিং হ'ব স্কুলখন জ্বলাই দিব সেইটো আটাইতকৈ দুখ লগা আমাৰ হেৰি আৰু সেই ছবিখনৰ কাৰণ স্কুলখন জ্বলাই দিয়াটো মই ভাবিবই নোৱাৰোঁ কাৰণ আমি সেইখন ময়ে নিজে হাতেৰে মাটিৰে লেপি গুচি মই সুন্দৰকৈ থৈছিলোঁ মই কৰিছিলোঁ সেই কামখিনি এতিয়া জানদাই যেতিয়া ক'লে যে আজি আমাৰ সেই শ্বুটিং হ'ব স্কুলখন জ্বলাই দিব আৰু সেই এতিয়া তুমি জ্যোতিপ্ৰসাদ আগৰৱালাই যেনেকৈ খুটা বনাইছিলে ৰাজসভাৰ কলগছ গা গছ দি পেলাই বনাইছিলে ঠিক তেনেকৈ ইয়াতো তৰপ তৰপকৈ কলগছ পাতি দি পেলাই ওপৰত খেৰ দি পেলাই কাৰণ এটা তৰপ জ্বলি নহ'লে খেৰ থাকিলে পুৰা স্কুলখন পটককৈ জ্বলি যাব গতিকে তেনেকুৱা ধৰণৰ কিছু ব্যৱস্থা কৰিছিলে তাৰপিছত যেতিয়া স্কুলখন জ্বলাই দিলে মই যেতিয়া গম পাওঁ মই পহুমৰা নৈ আমাৰ সেইফালে পাঠশালাৰ পিনে এখন এটা এখন সুন্দৰ নৈ আছে সেই নৈখনৰ ওপৰত এখন সাঁকো আছিলে তেতিয়া এতিয়া চাগে দলং হৈ গ'ল নাজানো আৰু কিন্তু তেতিয়া এখন সাঁকো আছিলে সেই সাঁকোটো দৌৰাৰ এনেকৈ খোজকঢ়াৰো তেনেকুৱা সদায় অভিজ্ঞতা নাই যিয়ে হওক মই সেই সাঁকোখনত মই দৌৰিব লাগে এইটোতো সাংঘাতিক কথা হ'ব তাৰপিছত সেইদিনাখন জানত প্ৰত্যেকেই আমাৰ ছবিৰ ইউনিট সেইদিনাখন ৰেডি ক'ৰবাত তেতিয়া ইমান অৱশ্যে গাঁৱৰ ভিতৰত কৰিছোঁগৈ গোটেই ফায়াৰ ব্ৰিগেড আৰু ব্ৰিগেডৰ কথা নাই বা তেনেকুৱা ধৰণৰ নাছিলে কিন্তু সকলো সজাগ আৰু চব নৈত পাৰত পানীত চব ৰৈ আছে যে যদি মলয়া কেনেবাকৈ পৰে ধৰিব আৰু মোক আৰু উঠি যাবলৈ নিদিয়ে যিয়ে হওক কেমেৰাও বহিছে হেৰিত লাইট চাইট পানীতে বহিছে মই যি মুহূৰ্তত সেই সাঁকোখনত মই দৌৰিছোঁ বিশ্বাস কৰা ইহুদি মই এক মুহূৰ্তলৈও ভবা নাই যে মোৰ তলত এখন ডাঙৰ নদী আছে মই চকু মুদি ধৰিছোঁ মোৰ স্কুলখন জ্বলাই দিলে স্কুলখন জ্বলাই দিলে মই স্কুলখন গৈ পেলাই যেতিয়া দেখিছোঁ ডাও ডাওকৈ জ্বলিছে স্কুলখন ভাবিব নোৱাৰোঁ মোৰ আমাৰ চেতনা বাইদেউ আছিলে আজিও ক'ব মোৰ চকু পানী মই এক বাট নেদেখা হৈ গৈছোঁগৈ আৰু চেতনা বাইদেউ এটা সময়ত মূৰ্চা মানে প্ৰায় চেন্সলেছ হোৱা নিচিনা কাৰণ জুই দেখি পেলাই সেই মুহূৰ্তবোৰ মানে ভাবিব নোৱাৰা মুহূৰ্ত আমি শ্বুটিং আৰু তেতিয়া যেতিয়া কৰিছিলোঁ মই ফিৰিঙতে মই জুই জ্বলি আছে স্কুলখনৰ ভিতৰলৈ গৈ মই কেনেকৈ পাৰোঁ ব্লেকবোৰ্ডখন বচাইছোঁ মই কেনেকৈ পাৰোঁ টানি টানি আনি পেলাই চকীখন টানি আনিছোঁ এই গোটেই চিনখিনি যেতিয়া আমি কৰিছোঁ তেতিয়া ইমান ইনভলভমেণ্ট প্ৰত্যেকজন আৰ্টিষ্ট প্ৰত্যেক টেকনিচিয়ানৰ সেইখিনি সময় মানে
কেনেকে আমি পার কৰিছিলোঁ মই এটা ভাবিলো মানে বুকুখন কপি যায় কেনেকে আমি পার কৰিছিলোঁ নহয় নহয় অগ্নিস্নান হে 85 আছে এইটা 91 92 সেইটো খুব ডাঙৰ অভিজ্ঞতা কিন্তু আমি আমি শুনিয়ে ভাল পাইছোঁ যে সেই সময়ৰ অভিজ্ঞতা কি ধুনীয়া হ'ব মানে মন আছিলে চাবৰ কাৰণে শুনিবৰ কাৰণে কিন্তু যি কি নহওক আপুনি এতিয়া যেতিয়া আপুনি নিজৰ অভিজ্ঞতাখিনি কৈ আছে আমি দেখি পাই আছোঁ মই চকুৰ আগত ভাঁহি আহিছে বস্তুবোৰ মানে মই আৰু এটা ছাৰৰ লগত কৰা অভিজ্ঞতাও অকণমান জনাব খুজিছোঁ ভাল লাগিব মোৰ সেইবোৰ অভিজ্ঞতাই জীৱনটো পূৰ্ণ হৈ আছে যেতিয়া ছাৰৰ লগত কৰিছিলোঁ কিছু অৰুণ দাৰ লগত কিছু চিন আছিলে তাৰপিছতে যেতিয়া কিছু চিন আমি মানে পিছফালে এখন বাৰী আছিলে তাত কৰিছিলোঁ খুব ঠাণ্ডা দিন ডিচেম্বৰ তেতিয়া খুব ঠাণ্ডা বেছি পৰিছিলে ডিচেম্বৰ জানুৱাৰী মাহৰ ঠাণ্ডা তাৰপিছতে মুখেদি অনবৰতে ধোঁৱা ওলাই আছে পানী ওলাই আছে ওচৰতে পানী এগিলাচ থৈ দিয়ে প্ৰত্যেকটো সংলাপ ক'বৰ কাৰণে মই এঢুক এঢুক পানী খাই লৈ পেলাই ক'বলগীয়া হৈছিলে আৰু আৰু এটা খুব মোৰ সেইটো অভিজ্ঞতাও মই তোমাৰ লগত শ্বেয়াৰ কৰিব পাৰিলে মানে বিশেষকৈ বিয়াৰ্জৰ সৈতে মই কৰিলে খুব ভাল লাগিব সেইটো হৈছে কি তাত এটা চিন আছিলে যিটো চিনত মই মই গম পাওঁ অগ্নিস্নানত যে মোৰ স্বামীয়ে দ্বিতীয়বাৰ বিবাহ কৰাব বিবাহ বিয়া কৰাব তেওঁ গতিকে তেওঁ এগৰাকী নিৰ্বাচন কৰিছে তেওঁ কিন্তু এই কথাটো মেনকাই গম নাপায় প্ৰথমতে মেনকাক জনাইহি গাঁৱৰে এগৰাকী কানি তেতিয়া আছিলে কানি কানি খায় সেই একনা দুৱনা পইচাৰ কানি খায় গতিকে কানি খোৱা এগৰাকী মহিলা তেওঁ আহি পেলাই এই খবৰ কিন্তু তেওঁ মেনকাক খুব ভাল পায় মেনকাক প্ৰায় গাঁৱৰ সকলোৱে খুব সেই তেওঁ পাৰ্চনেলিটিটোৱেই তেনেকুৱা আছিলে মেনকা খুব ভাল পায় গতিকে তেওঁ এদিন আহি পেলাই মেনকাক কয়হি মানে কিয় এইবোৰ মই কি শুনিছোঁ কি শুনিছোঁ মেনকাই কি শুনিছেনো এই মহিকান্তই বুলি আকৌ বিয়া কৰাব এইটো শব্দ তেওঁ যেতিয়া জনায় তেতিয়া মেনকাৰ যিটো ৰিয়েকশ্যন আছিলে তেওঁৰ যিটো প্ৰতিক্ৰিয়া তাত ছাৰৰ স্ক্ৰিপ্টত এটা শব্দ আছিলে ই শব্দটো ই অকল ই শব্দটোত মই মানে প্ৰকাশ কৰিব লাগে মোৰ দুখ মোৰ খং মোৰ ক্ষোভ প্ৰত্যেকটো আবেগ সেই শব্দটোৰ মাজেদি মই প্ৰকাশ কৰিব লাগে অথচ তাত কোনো চিঞৰ বাখৰো নাই এটা শব্দ ছাৰে আগদিনাখন মোক ক'লে যে মলেয়া তুমি কাইলৈ এটা তোমাৰ বৰ গুৰুত্বপূৰ্ণ খুব ইম্পৰ্টেণ্ট চিন এটা হ'ব তুমি গম পাবা যে মহিকান্তই বিয়া কৰাব দ্বিতীয়বাৰ গতিকে তোমাৰ খালি এটা শব্দ ই এই শব্দটোৱে তুমি গোটেইখিনি প্ৰকাশ কৰিব লাগিব তোমাৰ আচৰিতো হৈছে ক্ষোভো হৈছে কাৰণ সেইটো এগৰাকী পত্নীৰ কাৰণে কেনেকুৱা হ'ব পাৰে কোনো কাৰণ নাই আজি অলপ আমাৰ টেকনিকেল প্ৰব্লেম বহুত হৈছে চ' উই ফাইনেলি কনক্লুড এটা কনক্লুজনত আহিলোঁ যে আমাৰ এটা কেমেৰা আজি অকণমান অসুখ প্ৰথমবাৰৰ বাবে অযান্ত্ৰিকত টু শ্বট আপোনালোকে দেখিব পাই আছে চ' আমি গতিকে আমি এতিয়া কণ্টিনিউ কৰোঁ আমি এৰিছিলোঁ আপোনাৰ হেৰিত নহয় ই শব্দটো তাৰপিছত সেই ই শব্দটো আজিও ছবিখন যেতিয়া মই চাওঁ তেতিয়া মই খুব ভালকৈ চাওঁ যে সঁচাকৈ মোৰ চাওঁ সকলো ছাৰে যিখিনি বিচাৰিছিলে ছাৰে বিচৰাখিনি পাইছিলে বোধহয় গতিকে সেই চিনটো সুকলমে মই অকণমান পাহৰিছোঁ বহুত দিন হৈ গ'লতো যি হওক সেইটো হয়তো দুবাৰমান লৈছে কিন্তু এইটো নহয় যে মানে সেইটো পেলাই দিবলগীয়া কাৰণে লৈছে সেইটো নহয় আপোনালোকে এতিয়া এইপিনে আহি গ'ল গতিকে মানে এটা শব্দত যদি ইমান জোৰ দিছে মানে কিমান বেছি ডেডিকেটেড হ'ব লাগিব জোৰটো আৰু জোৰ কি যেতিয়া ডাবিং কৰোঁ ছাৰে বৰ্গীয়া জ্বৰ টেষ্ট জ্বৰ জ্বৰ মোৰ অলপমান
খেল হেৰি এটা হয় সেইবিলাকো মই আমি সাৱধান হ'বলগীয়া হৈছিলে খুব কিন্তু যিয়ে নহওক সেই অভিজ্ঞতাখিনিয়ে আজি আপোনাক আপোনাক আপুনি বনাই ৰাখিছে আপোনাক মই মানে কি ক'ম মই কৈছোঁ ভাষা হেৰাই গৈছে মানে উই আৰ চ' প্ৰাউড আমি ইমান বেছি সৌভাগ্য যে আপুনি আহিছে আমি যে কথা পাতিছোঁ কিন্তু যিয়ে নহওক সময়ো হৈ আহিছে কিন্তু সময়ৰ আগতে এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আপুনি মোক কথাই কথাই বাইদেৱে ক'লে গতিকে মই সুধিব বিচাৰিছোঁ যে আপোনাৰ যিখিনি চিঠি পাইছিলে বা যিখিনি অভিজ্ঞতা আপুনি কিতাপত কিতাপ এখন লিখিম ভাবি আছে মই বহুদিন আগতে কৈছিলোঁ যে মই মোৰ যিখিনি এইটো মোৰ কোনো জীৱন গাথা নহয় কোনো মোৰ বায়'গ্ৰাফি নহয় কোনো হেৰি নাই কিন্তু এই গোটেই মোৰ পথছোৱাত মোৰ বহুতো অভিজ্ঞতা গোটালোঁ আৰু সুন্দৰ সুন্দৰ কোনোবাই মোক ধুনীয়া চিঠি কিছু দিছিলে বহুতৰ পৰা মই বহুত মই যিখিনি সম্পদ মই সম্পদ বুলি কৈছোঁ এই মোৰ জীৱনৰ সম্পদ এইখিনি আৰু বহুতৰ পৰা যিখিনি মই পাইছিলোঁ কাৰ কোনোবাই লিখি দিছিলে কোনোবাই কিবা আছে মই নিজেও মোৰ বহুতো লেখনি আছিলে মই কিবাকিবি সৰু সুৰাকৈ লিখিছিলোঁ হয়তো খুব ভাল লিখা বুলি মই নকওঁ কিন্তু কিবাকিবি মই লিখা মোৰ বা ছবিয়ে হওক কিবাই হওক এই গোটেই মোৰ পৰিয়ালটোৱে কেনেকৈ মোক আগবঢ়াই দিছিলে মোৰ পৰিয়ালে কেনেকৈ মোক আগবঢ়াই লৈ গৈছিলে এই গোটেইখিনি লৈ পেলাই সামৰি পেলাই মই ভাবি আছিলোঁ যে সেইখিনিক আচলতে মই সংৰক্ষণ কৰিবৰ কাৰণে কাৰণ কাগজৰ পাতত থাকিলে এদিন বেয়া হৈ যাব সেইখিনি পেলাই দিব লাগিব কিন্তু মই ভাবিলোঁ যে কিবা এটা কৰোঁ সেইখিনি মোৰ যিখিনি সম্পদ আছে সেই সম্পত্তিখিনি মই সুন্দৰকৈ কিবা এটা কৰি পেলাই সামৰ যিখন হয়তো মই পঢ়ুৱৈ সমাজলৈ উলিয়াইও দিব পাৰিম তেখেতসকলেও চাব পাৰিব যে ইয়াৰ এই মলয় গোস্বামী এইখিনিখিনি কৰিছিলে তেনেকুৱা এটা চিন্তাৰে সৈতে কামটো আগবাঢ়ি আছোঁ কিন্তু মাজতে এই কোভিড ছবিডে একদম মনটো মোৰ একদম বৰ বেয়া লগাই দিলে কি কৰোঁ কি নকৰোঁ এনেকুৱা নাই সকলোৱে কৈ আছে আৰু শুভাকাংক্ষীও মোৰ বহুত সকলোকে পাইছোঁ মোৰ যিসকলে মোক ইমান ছাপৰ্ট কৰি আছে তেওঁলোকে মোক আগবঢ়াই লৈ গৈ আছে মই সেইখিনি যিমান পাৰোঁ এটা টাৰ্গেট এটা লৈছোঁ বৰ ঢিলা হৈ গৈছে কামটো আচলতে ইমান ঢিলা হ'ব নালাগিছিলে ইয়াৰ মাজত বহুতে বহুত কিতাপ উলিয়ালে মই সেই এখনকো কৰিব পৰা নাই কিন্তু মই ভাবিছোঁ এইবাৰ কৰি পেলাম সেইখিনি প্লিজ কৰক কাৰণ আপুনি এইখন কৰাৰ লগে লগে গোটেই অসমৰ ৰাইজে অসম নহয় যিসকলে আপোনাক জানে সকলোৱে আপোনাৰ চাব বিচাৰিবই মই নিজেও বিচাৰিম আই এম ভেৰি শ্বিয়'ৰ আমাৰ যিসকলে চাইছে তেওঁলোকেও বিচাৰিছে আৰু চাব কমেণ্টত লিখিব বাইদেউ লিখক সোনকালে কৰক আমি সেইটো মোৰ আশীৰ্বাদ হ'ব মই নিশ্চয় সেইটো মোৰ এটা ডাঙৰ মোৰ কাৰণে এটা ডাঙৰ ছাপৰ্ট হ'ব মোৰ মানে সেইটোৱে সৈতে মই নিশ্চয় ব্লেছিংছ মই আগবাঢ়ি যাব পাৰিম সেইটো বহুত বহুত ধন্যবাদ আপুনি আহিলে সময় দিলে সময় কেতিয়া পাৰ হৈ গ'ল দুবাৰকৈ আমাৰ টেকনিকেল প্ৰব্লেম হ'ল কেমেৰা বেয়া হ'ল তথাপিও আমি ৰোৱা নাই এয়াই জীৱন আপুনিও নৰ'ব আপুনি কিতাপখন লিখক নিশ্চয় আৰু মোৰ দুটামান কথা খুব ভাল লাগিছে মই অকণমান মিছ কৰিছোঁ অ'এছিছক মিছ কৰিছোঁ আৰু নামটো মোৰ কিবা এটা খুব মৰম লাগিছে নামটো খুব মৰম লাগিছে অকণমানি ল'ৰাটো সকলোতে নাই ইউডি আকৌ ইউডি ইউডি বেলেগ এতিয়া মোক উদয়ন বুলি ক'লে মোৰ অলপ দিগদাৰী হয় ইউডি আৰে ফোন কৰিছো দে আজি মই উদয়নে ক'লো কোনে কোনে ইউডি বুলি অঁ ইউডি বুলি কোৱা মই তেতিয়াহে জানি ইউডি ইমান পপুলাৰ আৰু যিয়ে হওক কেইটামান খুব ধুনীয়া কথা ইয়াত দেখি আছোঁ আহিয়ে চকুত পৰিছে ৱৰ্ক হাৰ্ড এণ্ড বি নাইচ টু পিপল সঁচাকৈ খুব সুন্দৰ আৰু আৰু এটা কথা গুড ভাইবছ অনলি একদম গুড ভাইবছ একদম গুড ভাইবছ পাইছোঁ মোৰ খুব ভাল লাগিছে আৰু মই ভাবিছোঁ এই শ্ব'টো সকলোৱে চাব আগবঢ়াই লৈ যাব আৰু মোৰ মৰম শুভেচ্ছা সকলোলৈকে থাকিল বহুত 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 ধন্যবাদ হেড অফিচৰ ফোন আহিছে মোৰ বাৰু যি কি নহওক বিহু বুলিলেও আমি কি দিম আপুনি চাহ খাই ভাল পায় এয়া এটা সৰু গিফ্ট আমাৰ তৰফৰ পৰা উলাটি ইয়াত বহুত ভেৰাইটি চাহ আছে আপুনি টি দিপ ধুনীয়াকৈ এনজয় কৰিব আপুনি যিহেতু ক'লে এতিয়া জাগিৰত আপুনি চৰি জখলা বন্ধা গৈয়ে থাকে মুকলিমুৱাকৈ বহি ল'ব চাহ ল'ব ঠিক আছে আৰু মই ইউ ডি আৰু এছ চলে আৰু লগতে সমূহ মই ভিউৱাৰ্ছক মনত পেলাম যে মই এতিয়া থেংক ইউ বহুত বহুত ধন্যবাদ আকৌ লগ পাম
সকলো খুব ভালে থাকা ঈশ্বরে সকলোকে ভাল করক তাকে আপনার পিহুর বহুত বহুত শুভেচ্ছা থাকিল আর সকলে থাকিল থ্যাংক ইউ